এই বস্তুটোৱে বুজা বৰ টান বুজিছ মানে তই কোনটো বস্তুৰ কথা কৈছ এই যে প্ৰেম প্ৰীতি লাভ দেখি আছ লগ পাই আছ কিন্তু তই ভিতৰে ভিতৰে আৰু এটা কাম কৰি আছ যিজনীৰ লগত তই হাঁহি আছ কথা পাতি আছ এই গৰাকীৰ প্ৰেমত পৰি তই হাবুডুবু খাইছ সেইটোহে বুজিবলৈ অলপ সময় লাগিল তাৰ মানে তই ক'ব খুজিছ মই প্ৰেমত পৰিছো জোৰকৈ হাঁহিব নোৱাৰো এই গুৰুদাৰটো বিষাই আছে কাৰোবাৰ প্ৰেমত মানে চানিডেলৰ শপত তই ৰাখীৰ প্ৰেমত পৰিছ কেতিয়াবাই পৰিছ হয়নে নহয় তই কেনেকৈ জানিলি এক্সপিৰিয়েঞ্চ লক্ষণবোৰ মোৰ গাটো আছিল ময়ো পৰিছিলোঁ নহয় তই দেখিলে ধৰিব নোৱাৰি নহয় পৰিছিলোঁ মদবৰৰ খোল খালি প্ৰমিলাৰ প্ৰেমত ময়ো ফুৰিছিলোঁ প্ৰেমত চেন ফিটা কুমকুম গিফ্ট তামাম চলিছিল গ'ল নহয় এদিন তাই সোণাৰী গাঁৱলৈ হে অমিতাভ বচ্চন যি গ'ল পৰিল বেলেগৰ ফাণ্ডত এদিন ভায়েকে পাণ তামোল লৈ যেতিয়া মোক বিয়ালৈ নিমন্ত্ৰণ দিবলৈ আহিল তেতিয়াহে মোৰ চকু মেল খালে তাই মোক লাত মাৰিলে কি ভাবিছ বহি থাকিলে নহব শাহরুখ খানের নাম লই তাই কথাটা কই দে আই লাভ ইউ ইয়াতকে ডাঙর প্রমাণ তো কি লাগিছে দেউতা সি রাতির বাসত উঠি গুহাটি পালেগৈ এতিয়াও হুম সলমান খানের নাম নহয় আপুনি দিলীপ কুমারের নাম লৈ ছোৱালী ঘৰৰ লগত কথা পাতি এটা হেস্ত নেস্ত করে পেলাও এইটো ৰাখা মহাদেৱে দিয়াটো নহয় মইহে দিছো তুমি তুমি কিয় তোমাৰ কাৰণে নহয় মোৰ বাবেহে তোমাৰ খা খবৰ নাপালে মোৰ বৰ চিন্তা হয় বাৰ্থডে গিফ্ট বুলি ৰাখাচোন